আজি জুবিন গাৰ্গ বিহীন প্ৰথমটো ভোগালীৰ উৰুকা মনৰ পৰা ভোগালী উদযাপন কৰিব পৰা নাই সমগ্ৰ ৰাজ্যবাসীয়ে জুবিন গাৰ্গৰ হেৰুৱা দুখ সমগ্ৰ অসমীয়াৰ মনত সদায় থাকিব নীতি নিয়ম ৰক্ষা কৰিবলৈকেহে অসমীয়াই উদযাপন কৰিছে ভোগালীৰ উৰুকা পূৰ্বৰ আনন্দ উৎসাহ একোৱেই নাই এতিয়া জুবিন দা যতেই আছে কুশলে থাকক বুলি মন্তব্য আগবঢ়াইছে একাংশই উৰুকাৰ বজাৰ কৰিবলৈ আহি প্ৰতিক্ৰিয়া ৰাজ্যৰ প্ৰাণৰ শিল্পীগৰাকী কোনেনো পাহৰিব পাৰে ভোগালী বিহুটো জুবিন গাৰ্গক স্মৰণ সকলোৰে মেজিৰ ভেলাঘৰত প্ৰাণ পাই উঠিছে জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি মনত একুৰা জুইলৈ আজি নিশা অসমীয়াই পালন কৰিব ভোগালীৰ উৰুকা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বাজি উঠিছে জুবিন গাৰ্গৰ গান আমি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম আজি জুবিন গাৰ্গ বিহীন প্ৰথমটো ভোগালীৰ উৰুকা মনৰ পৰা ভোগালী উদযাপন কৰিব পৰা নাই ৰাজ্যবাসীয়ে জুবিন গাৰ্গক হেৰুৱাৰ দুখ সমগ্ৰ অসমীয়াৰ মনত চিৰস্থায়ী হৈ ৰ'ব নীতি নিয়ম ৰক্ষা কৰিবলৈকেহে অসমীয়া উদযাপন কৰিছে ভোগালীৰ উৰুকা পূৰ্বৰ আনন্দ উৎসাহ একোৱেই নাই এতিয়া জুবিন দা যতেই আছে কুশলে থাকক উৰুকাৰ বজাৰ কৰিবলৈ আহি প্ৰতিক্ৰিয়া ৰাজ্যৰ প্ৰাণৰ শিল্পীগৰাকীয়ে কোনেনো পাহৰিব পাৰে ভোগালী বিহুটো জুবিন গাৰ্গক স্মৰণ সকলোৰে মেজি ভেলাঘৰত প্ৰাণ পাই উঠিছে জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি মনত একুৰা জুইলৈ আজি নিশা অসমীয়াই পালন কৰিব উৰুকা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বাজি উঠিছে জুবিন গাৰ্গৰ গান